মই স্মৃতি আপোনালোক সকলোকে এডুষ্টেশ্যনলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আমি অলৰেডি কেইবাখনো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ তাৰ সলিউশ্যনৰ সৈতে আগৰ ভিডিঅ'কেইটা ডিছকাছ কৰিলোঁ লগতে সিম্পল প্ৰেজেণ্ট টেন্স সিম্পল পাষ্ট টেন্স সিম্পল ফিউচাৰ টেন্স আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স আপোনালোকৰ সৈতে ডিছকাছ কৰিলোঁ আজি আমি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ পাষ্ট কণ্টিনিউৱাছ টেন্স আহক আৰম্ভ কৰোঁ পাষ্ট কণ্টিনিউৱাছ টেন্স ই হৈছে ইফ এন একশ্যন ৱাজ ইন দ্য কণ্টিনিউৱাছ পাষ্ট ইট ইজ পাষ্ট কণ্টিনিউৱাছ অৰ্থাৎ কাম এটা যেতিয়া অতীতত একেৰাহে চলিছিল বৰ্তমান একেৰাহে চলি থকা নাই এতিয়া নহয় আপুনি আগৰ কথা কৈছে যে সেই সময়ত কণ্টিনিউ চলি আছিল ফৰ এক্সাম্পল আই ৱাজ ৱেইটিং ফৰ ইউ তাৰমানে আগত কালি হওক বা লাষ্ট উইক বা যেতিয়াই নহওক কিন্তু বৰ্তমান সময়ত নহয় বা আগত মই আপোনাৰ কাৰণে ৱেইট কৰি আছিলোঁ সেই সময়ত কণ্টিনিউৱাছলি তেওঁ অলপ সময়ৰ কাৰণে ৱেইট কৰি আছিলে সেইকাৰণে এইটোক আই ৱাজ ৱেইটিং বুলি ব্যৱহাৰ কৰিছে ইয়াৰ ফৰ্মুলাকেইটা কৈ দিয়া হৈছে ছাবজেক্ট প্ৰথমটো হ'ল পজিটিভৰ ফৰ্মুলা এইটো পজিটিভৰ ছাবজেক্ট প্লাছ ৱাজ অৰ ৱেৰ প্লাছ ভাৰ্ব ডট ing প্লাছ অবজেক্ট এতিয়া ৱাজ কেতিয়া হয় ৱেৰ কেতিয়া হয় এইখিনি পিছৰ শ্লাইডটোত আপোনালোকক বুজাই দিয়া হ'ব এটা কথা আপোনালোকে মনত ৰাখিব ছাবজেক্ট মানে আই উই এইবোৰ হয়নে নহয় এইখিনি লিখিব আই হওক উই হওক কিবা এটা বস্তু ধৰক দ্য কাউ দ্য ডগ এনিথিং যিকোনো এটা নাউন ইয়াতে বহিব তাৰপিছতে সেই নাউনটোৰ পিছত সদায়ে যেতিয়া ৱাজ বা ৱেৰ লাগিব সি হৈ গ'ল পাষ্ট কণ্টিনিউৱাছ টেন্স এই যিটো ফৰ্মেশ্যন এইটোত আপোনালোকে এটা কথা মনত ৰাখিব যিহেতু ৱাজ আৰু ৱেৰ বুলি থকাৰ লগে লগে আপোনালোকে গম পাইছে এইটো যে আছে ৱাজ এণ্ড ৱেৰ এইটো থকাৰ লগে লগে আপোনালোকে গম পাইছে যে পাষ্টত আছে হয়নে প্ৰেজেণ্টত কি হ'লহেঁতেন এম বা ইজ বা আৰ থাকিলেহেঁতেন এই আৰৰে পাষ্ট ফৰ্মটো হৈ গ'ল ৱেৰ আৰু এইটো এম আৰু ইজৰ যিটো পাষ্ট ফৰ্ম সেইটো হৈ গৈছে ৱাজ গতিকে এই ৱাজ ৱেৰ এইখিনি হৈছে হেল্পিং ভাৰ্ব আৰু এইখিনিতে যিহেতু টেন্সটো অলৰেডি পাষ্ট টেন্স লাগিয়ে গ'ল হয়নে গতিকে তাৰপিছত যিটো ভাৰ্ব আহে সেইটো V1 ফৰ্মতেই থাকিব অৰ্থাৎ সেই ভাৰ্বটোত কোনো টেন্স নালাগে তাৰমানে গ' বুলি যদি থাকে ৱেণ্ট হৈ নাযায় গৈয়ে থাকিব ইট হ'লে ইতে থাকিব এইট হৈ নাযায় তেনেকৈ যিকোনো প্ৰত্যেকটো ভাৰ্বৰে পাষ্ট ফৰ্ম নহয় যিটো প্ৰেজেণ্ট ফৰ্ম সেইটোকে কয় V1 সেইটোহে ইয়াত বহিব আৰু তাৰপিছত লাগিব ing গতিকে যেতিয়া আপোনালোকক টেন্স কাৰেকশ্যনৰ কুৱেশ্যন যিকোনো পৰীক্ষাত যদি আহে আপোনালোকে এইটো চাব যে এই ৱাজ ৱেৰত যদি এটা টেন্স অলৰেডি লগাইছে কেতিয়াও পিছৰ ভাৰ্বটোত টেন্স নলগাব এতিয়া এইখিনিতে আপোনালোকৰ প্ৰশ্ন হৈ যাব পাৰে তেতিয়াহ'লে হেভ হেজ থাকিলে গন কিয় হয় গোয়িং মানে এইটোতো গানটো টেন্স নহয় নেকি হয় এই গানটো টেন্স নহয় টেন্সটো কোনটো প্ৰেজেণ্ট পাষ্ট আৰু ফিউচাৰ এই তিনিওটাহে টেন্স হয়নে গানটোৰ থ্ৰুদি একো এটা টেন্স বুজোৱা নাই অৰ্থাৎ পাষ্টত নে প্ৰেজেণ্টত নে ফিউচাৰত সেইটো বুজোৱা নাই তাত যে হেজ বুলি দিলে হেজ মানে এছটোৱে বুজালে প্ৰেজেণ্ট ফৰ্ম আৰু হেভটোৱে বুজালে তেনেকৈ প্ৰেজেণ্ট ফৰ্ম বুজায় আৰু সিহঁতৰ পাষ্ট ফৰ্মটো কি হেড হয়নে হেড গতিকে পাষ্টত হ'লে হেড গান হয় আৰু প্ৰেজেণ্টত হ'লে হেভ গান হয় গতিকে এইটো আপোনালোকৰ যাতে কনফিউজন নাহে আপোনালোকৰ মনলৈ সেইকাৰণে মই এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স আৰু পাষ্ট পাৰফেক্ট টেন্সৰ এক্সাম্পল বুলি আপোনালোকক বুজাই দিছোঁ পুনৰবাৰ কৈ দিছোঁ যিহেতু ৱাজ আৰু ৱেৰত এইটো পাষ্ট টেন্সটো লাগি গৈছে গতিকে ভাৰ্বটোত টেন্স নবহে অলৰাইট চ' নেগেটিভত কি আহিব সদায় আপোনালোকে জানে যে যেতিয়া ৱাজ এম ইজ আৰ এইবোৰ থাকে বা হেভ হেজ এনেকুৱা বস্তুবোৰ এনেকুৱা হেল্পিং ভাৰ্ববোৰ থাকে উইল থাকে উড থাকে তেতিয়া সেইকেইটাৰ পিছতহে নটটো আহে ভাৰ্বৰ পিছত নট নাহে প্ৰথমে সেই ৱাজ ৱেৰ হেভ হেজ নিচিনাবোৰ বহিব তাৰপিছত নট এটা লাগিব তাৰ পাছত ভাৰ্ব আহিব আৰু ভাৰ্বৰ পিছত যদি ing থাকে ing হ'ব থাৰ্ড ফৰ্মুলা হ'লে গান হ'ব যেনেকৈ হেজ নট গান তেনেকৈ ৱাজ নট গ'য়িং ৱাজ আৰু ৱেৰ থাকিলে সদায় জানিব ভাৰ্বৰ পিছত ing লাগিবই লাগিব হা যদিহে পেছিভ ভইচ কৰিছে তেতিয়া কাহিনীটো টোটেলি বেলেগ সেইখিনিলৈ আমি এতিয়া নাযাওঁ গতিকে দেখিলে এইকাৰণে ইয়াত ৱাজ ৱেৰ এইটো আহিছে বা সিহঁতৰে শ্বৰ্ট ফৰ্মটো দিছে ৱাজ আৰু নটৰ শ্বৰ্ট ফৰ্মটো হৈ গৈছে এইটো মই জাষ্ট আণ্ডাৰলাইন কৰি দিছোঁ ৱাজেণ্ট আৰু ৱেৰ নটৰ শ্বৰ্ট ফৰ্ম গৈছোঁ ৱেণ্ট সেইকাৰণে লিখিছে ছাবজেক্ট প্লাছ ৱাজ ৱেৰ প্লাছ নট প্লাছ ভাৰ্ব প্লাছ ing প্লাছ অবজেক্ট ফৰ এক্সাম্পল আই ৱাজ নট ৰিডিং দ্য বুক দে ৱাৰ নট ৰিডিং দ্য বুক বা আই ৱাজেণ্ট ৰিডিং দ্য বুক দে ৱাৰ্ণ্ট ৰিডিং দ্য বুক আৰু প্ৰথমটো এক্সাম্পল আই ৱাজ ৰিডিং দ্য বুক অবজেক্টটো হৈ গৈছে দ্য বুক অল ৰাইট আহিছোঁ কুৱেশ্যন ৱৰ্ড কেইটালৈ কেনেকৈ হয় ৱাজ ৱেৰ প্লাছ ছাবজেক্ট অৰ্থাৎ যিহেতু এই ৱাজ ৱেৰৰ পাছত যেনেকৈ নট লাগিছে গতিকে এই কুৱেশ্যন ফৰ্মুলা হ'লে এই ৱাজ ৱেৰ সদায় আগলৈ গুচি আহে গতিকে হৈ যাব কেনেকৈ ৱাজ
I এইটো ৱাজৰ পিছত যিহেতু ছাবজেক্ট লিখিছে ৱাজ আই ৰিডিং দ্য বুক বা ৱেৰ দে ৰিডিং দ্য বুক এনেকৈ হ'ব বা পিছতো যদি চাই যেনেকৈ এই যদি নটটো আছে ধৰক এই ফৰ্মুলাটোৰ মানে নেগেটিভ ফৰ্মুলা ইয়াত নটটো আছে এই ৱাজ ৱাৰটো জাষ্ট আগলৈ আহি যাব গতিকে কি হৈ যাব ৱাজটো আগলৈ আহিলে ৱাজ এইটো মচি দেখাইছোঁ ৱাজটো আগলৈ আনক ৱাজ আই এইটোতো আগলৈ গুচি গ'ল নট আহিলেনে তাৰপিছতে ৱাজ আই নট ৰিডিং দ্য বুক সেইটো কি আছে চাওক ৱাজ ৱেৰ তাৰপিছত ছাবজেক্ট দেন নট ৱেৰ দে নট ৰিডিং দ্য বুক বা ৱাজেণ্ট আই ৰিডিং দ্য বুক ৱেণ্ট দে ৰিডিং দ্য বুক আৰু এইখিনিতে আৰু এটা ফৰ্মুলা আপোনালোকে এড কৰিব পাৰে হোৱাট ৱেৰ হুইচ এই WH খিনি লগায় আগৰ গোটেইকেইটা এক্সাম্পলতে যেনেকৈ মই আপোনালোকক দেখাইছিলোঁ WH লগালে কেনেকৈ হ'ব এইটোৱে এই এক্সাক্টলি কুৱেশ্যন ৱৰ্ডটোৱে তাৰ আগত জাষ্ট হোৱাট ৱেৰ যিটো বহাব বিচাৰে আপুনি কি বুলি যদি সুধিব গৈছে তেতিয়াহ'লে হোৱাট ৱেৰ দে ৰিডিং তেতিয়া হোৱাট বুলি ক'লে এই অবজেক্টটোৰ কথা সুধিছে গতিকে কুৱেশ্যনটোত হোৱাট আহিব আৰু অবজেক্টটো নোহোৱা হৈ যাব হোৱাট ৱাজ আই ৰিডিং হোৱাট ৱেৰ ইউ ৰিডিং হোৱাট ৱেৰ দে ৰিডিং বা হুৱেৰ যদি হয় হুৱেৰ ৱেৰ ইউ গ'য়িং হুৱেৰ ৱেৰ দে গ'য়িং হুৱেৰ ৱাজ আই গ'য়িং বুজিছেনে হোৱাট হুৱেৰ জাষ্ট লগাব এইখিনিতে লগাব WH প্লাছ এক্সাক্ট এই ফৰ্মুলাটো সেইটো ছাবজেক্ট অনুযায়ী ৱাজ আহেনে ৱেৰ আহিব সেইটো গম পাব কেনেকৈ গম পাব আহিছোঁ আমি নেক্সট শ্লাইডলৈ তাত আমি গম পাই যাম এয়া ৱাজ কেতিয়া ইউজ হয় আৰু ৱেৰ কেতিয়া ইউজ হয় হি শ্বি ইট যিকোনো মানুহৰ ছিংগুলাৰ ফৰ্মত থকা নাম এনি নাউন যি ছিংগুলাৰ ফৰ্মত আছে এণ্ড দেন আই এইকেইটাৰ পিছত লাগে ৱাজ যেনেকৈ হি ৱাজ ৰিডিং শ্বি ৱাজ ৰিডিং ইট ৱাজ ৰিডিং I was reading, the cow was reading, okay, নপঢ়ে গৰুৱে but we can use another verb like the cow was eating, ঠিক তেনেদৰে where কেতিয়া লাগে where লাগে you, we, they বা প্লুৰেল ফৰ্মত যদি কিবা থাকে লাইক দ্য গাৰ্ল বুলি ক'লে কি হ'ব দ্য গাৰ্ল যদি দ্য গাৰ্ল থাকে ৱাজ হ'ব হয়নে কাৰণ এইটো এজনী ছোৱালী ছিংগুলাৰ বাট দ্য গাৰ্লছ বুলি কৈ দিয়াৰ লগে লগে প্লুৰেল দ্য গাৰ্লছ ৱাৰ ৰিডিং The girls were reading, but the girl was reading. এইখিনি আপোনালোকৰ মাজত I think clear হৈছে then আহিলে in an imaginary sentence where is used with all subjects no matter whether it is used as a helping verb or main verb মানে যদি আইও থাকে I was নহয় I were reading বুলি ক'ব কেতিয়া যেতিয়া ইমেজিনেৰী হয় তাৰমানে সেইটো সঁচাকৈ ঘটা নাই বাক্যশাৰী কওঁতেই বুজি পাইছে যে সেইটো এটা ইমেজিন কৰি গৈছে যেনেকৈ মই এনেকুৱা হ'লে মই এনেকুৱা কৰি আছিলোঁ এনেকুৱা কৰি থাকিলোহেঁতেন তেনেকুৱাবোৰ এতিয়া ইয়াত এক্সাম্পলটো দি দিছে এইটো আই উইচ আই ৱেৰ এ বাৰ্ড এইটো কণ্টিনিউৱাছ বুলি নহয় একচুৱেলি এইটো কণ্টিনিউৱাছ টেন্সৰ এক্সাম্পল বুলি আমি আপোনালোকক দেখুওৱা নাই যিহেতু আমি এই টেন্সটোতে ৱাজ ৱেৰৰ কথা পঢ়িবলৈ পাওঁ হয়নে গতিকে এই ৱেৰ কথাটো যিহেতু আহিল গতিকে পৰীক্ষাত এনেকুৱা ধৰণৰ বাক্য খুব আহে সেই হিচাপত আপোনালোকক দেখাইছোঁ ইট ইজ নট আ পাষ্ট কণ্টিনিউৱাছ টেন্স বাট ৱেৰ ভাৰ্ব হেল্পিং ভাৰ্বটোৰ এটা এক্সাম্পল যে I wish I were a bird. মই ভাবি মানে এইটো কৈছে I wish I were a bird. মই আশা কৰোঁ মই যদি এজনী চৰাই হ'লোহেঁতেন এই যেতিয়া হ'লোহেঁতেন টাইপৰ কথাবোৰ কয় তেতিয়া I was a bird নহয় যদি I was a bird বুলি কয় তেতিয়াহ'লে এইটো সঁচাকৈ আগত ঘটিছিলে কিন্তু আপুনিতো কেতিয়াও চৰাই হ'ব নোৱাৰে তেনেকৈ যেতিয়া আপুনি I wish বুলি ইউজ কৰিব তেতিয়া সদায় আইৰ লগত were ইউজ কৰিব সেইটো মনত ৰাখিব নেক্সট he pretended as if he were sleeping এইটো হৈ গ'ল past continuousৰ এক্সাম্পল ইয়াত হি পিছত চাওক হি ৱাজ নাই অহা ৱেৰ লাগিছে কিয় কাৰণ হি প্ৰিটেণ্ড কৰিছিলে বুলি কৈছে সি এনেকুৱাকৈ নাটক কৰিছিলে যেন সি শুইহে আছিলে এনেকুৱা ধৰণৰ যেতিয়া কথা ক'ব যে এইটো কাৰণ সেইটো ৰিয়েলত ঘটাই নাই অৰ্থাৎ যেতিয়াই আপোনালোকে মেনশ্যন কৰিছে যে কামটো ৰিয়েলত হোৱা নাই তেতিয়াহ'লে হি আই শ্বি ইট বা এটা ছিংগুলাৰ ছাবজেক্ট যদি পায় ছিংগুলাৰ নাউন যদি পায় সদায়ে ৱেৰ লগাব ৱাজ নলগাব এইটো আপোনালোকে অনুগ্ৰহ কৰি মনত ৰাখিব আহিছোঁ নেক্সট অ'কে another rule often to describe the background in a story written in the past tense কাহিনী এটাৰ কথা যেতিয়া আপুনি কৈ আছে তেতিয়া আমি কি হয় সদায় past continuous ফৰ্মত ইউজ কৰোঁ বাট বহুত ষ্টৰি আমি কেতিয়াবা কাহিনী এটা ক'লে চিনেমা এখনৰ কাহিনী ডেছক্ৰাইব কৰিলে উইকিপিডিয়াত চাব প্ৰেজেণ্টতো ইউজ কৰে বাট পুৰণা দিনৰ যেতিয়া এটা আপোনালোকে নৰ্মেল ষ্টৰি ক'ব ষ্টৰি বুলি নহয় ঘটনা এটাৰ যেতিয়া বৰ্ণনা দি আছে তেতিয়া past tense to use কৰিলে তেতিয়া আপোনালোকে সদায় এইবোৰত কণ্টিনিউৱাছ past continuous ইউজ কৰিব যেনেকৈ the sun was shining and the birds were singing as the elephant came out of the jungle এইটো এটা কাহিনী কৈ আছে
গতিকে past continuous tense ইউজ কৰিছে আহো নেক্সট স্লাইডলৈ নেক্সট ৰুল ওকে when while in the sentence which is in the past tense মানে past tense ত দুটা sentence এটা sentence বুলি যে কৈছে ইয়াত এটা sentence মানে জানে ন when আৰু while হৈছে conjunction তাৰ মানে সেই এটা sentence ত দুটা dependent sentence থাকিব বা এটা dependent এটা independent sentence থাকিব মই আপোনালোকক আগৰ ভিডিও কেইটা কওঁতে বহুতবাৰ এই dependent independent যেটা when while টাইপৰ conjunction বোৰ ইউজ হয় আপোনালোকক বহুতবাৰ মেনশন কৰিছো যদি বুজি নাই পোৱা হেবোৰ ভিডিও যদি চাই বুজি পাই যাব আগো কৈ দিছো যেটা when while থাকিব গল পালে যে বাক্যত দুটা অংশ থাকিব দুটা verbs থাকিব নহয় নে তেনে ক্ষেত্ৰত কি হয় এটা হয় আপোনাৰ simple past ত ইউজ হ'ব আৰু আনটো সদায় past continuous tense ত ইউজ হ'ব এটা কোনটো simple past হ'ব কোনটো past continuous হ'ব যিটো কাম একেৰাহে কৰি থকা বুজাব past ত হেতু হৈ যাব past continuous আৰু যিটো একেৰাহে হোৱা নাই হেতু হৈ যাব simple past এই এক্সাম্পলটো থ্ৰুদি বুজাই দিছো when the shot rang out she was running towards the river এটা শট মানে ধৰক গান শট এটা হৈছে ৰেং আউট বুলি কৈছে শটটো যেটা বাজিছে গানটো ঢাপকে যেটা শব্দটো হ'ল হেতু কন্টিনিউ নহয় হয়নে বাট she was running towards the river তাই নদীখনৰ ফালে দৌৰিবলৈ ধৰিলে towards মানে ফালে গতিকে দৌৰাটো কন্টিনিউ নহৈছে জানো তাই দৌৰি আছে যেতিয়া শটটো ঢামকে ফুটিছে তেতিয়া তাই পাষ্টত দৌৰি আছে দুইটা ঘটনাই পাষ্টত ঘটিছে তাই দৌৰি থকাটো হৈ গল কন্টিনিউয়াস আৰু শটটো জাস্ট থপকে ফুটিলে সেই কাৰণে এই যেটো কন্টিনিউ চলিলে হেতু past continuous tense ব্যৱহাৰ হ'ল আৰু আনটো সক rang হৈছে ৰিঙৰ simple past form rang ring rang rang simple past form to কয় আপোনাৰ verb to v2 formula past formula হে rang to use হৈছে গতিকে বাক্যটো বনি গল when the shot rang out she was running towards the river next example I was reading when he came এয়া সক এটা পঢ়ি থকাটোহে কন্টিনিউ কৰিব তেওঁ ঘপকে আহি পাব নহয় নে আহি পালে জাস্ট বা হি arrived বুলি দিব পাৰে হি reached বুলি দিব পাৰে I was reading মই কিবা এটা কৰি আছিল যেতিয়া তেওঁ আহিলে সেই কাৰণে এই কন্টিনিউয়াস যেটো বাক্যই কন্টিনিউ কাম কৰা বুজাইছে হেতুত past continuous হৈছে আৰু আনটোত past indefinite গতিকে এক্সামত এই only past continuous নহয় কেতিয়াবা এটো কাৰেক্ট কৰিব আহিব পাৰে এবাৰ দেখাই দিছো এটো কাৰেক্ট কৰিব আহিব পাৰে যদি হে দেখিব এটো past continuousত আছে আৰু when বা while আছে তেতিয়া হলে এটো সদায় past simple past বা past indefinite ইউজ কৰি লিখিব এটো মনত ৰাখি থব next আহিলো next example লৈ father reached while I was eating এটো সেম নহয় নে দেউতা আহি পাইছে যেতিয়া মই পঢ়ি আছিল দুইটাই পাষ্টত হৈছে এটো simple past হৈ গল এটো past continuous হৈ গল এটা ইয়াত আৰু এটা নোট দি দিছে চাওক while comes with or before the past continuous মানে জি খাৰি বাক্যত past continuous হৈছে সেই বাক্য খাৰি আগৰ while টো আহে মানে while father reached I was reading এনেকৈ নকয় when বুলি ক'ব পাৰে when father reached but while মানে while টো সদায় কন্টিনিউ কিবা এটা কৰি থকাই বুজায় সেই কাৰণে while ৰ পিছত past continuous টো হে ব্যৱহাৰ হয় for example while I was reading while I was eating while I was writing এনেকৈ ধৰণে আহিছো আমাৰ লাষ্ট ৰুল টো লৈ to describe an unfinished action that was interrupted by another event or action for example I was having a beautiful dream when the alarm clock rang so এটো কৈছে পাষ্টত কিবা এটা ঘটনা ঘটি আছিল আৰু সেই ঘটনাটো কমপ্লিট হ'ব নেপালে কিয় এনেকৈ ক'লে ন এলাৰ্মটো বাজি গল যেতিয়া মই জানানে বৰ ধুনীয়া এটা সপোন দেখি আছিল আমি কওঁ না নৰমালি ইমান ধুনীয়া সপোন এটা দেখি আছিল পাই এলাৰ্মটো বাজি গল সেই যে ইমান ধুনীয়া সপোন এটা দেখি আছিল বুলি ক'লে কন্টিনিউ হোৱা বুজালে সেই কাৰণে কৈছে যে I was having মানে কি I was seeing মানে কিন্তু আমি যেটা ড্ৰিম এটা দেখো ন seeing বুলি নকওঁ একচুয়ালি চাও চকুকেটাৰে আপুনি সপোনটো সঁচাকৈ দেখা নাই চকুটো মুদিয়ে আছে আপুনি মনেৰে দেখিছে সেই কাৰণে ইন ইংলিশ এটো মনত ৰাখি থব যে ড্ৰিম এটা যেতিয়া দেখে ন I was having a dream বুলি কয় seeing বুলি কেতিয়াও নকব মনত ৰাখিবনে অল ৰাইট গতিকে আজিলৈ আমাৰ ভিডিওটো ইমানতেই সমাপ্তি ঘটিছে আমি পুনৰবাৰ আহিম নেক্সট টেন্সটো লৈ যেটো হ'ব ফিউচাৰ কন্টিনিউয়াস মানে আমি এনে ধৰণে আপোনালোকক ভিডিওবোৰ দিছো যে প্ৰথমতে আপোনালোকক সিম্পল অৰ্থাৎ ইনডেফিনিটৰ প্ৰেজেন্ট পাষ্ট ফিউচাৰ বুজাইছো দেন আমি কন্টিনিউয়াসৰ পাষ্ট আৰু প্ৰেজেন্ট পাষ্ট দেন ফিউচাৰ বুজাম কাৰণ সদায় যেতিয়া আমি টেন্স এটা নৰমালি কেনেকৈ শিকো প্ৰথমে প্ৰেজেন্ট ইনডেফিনিট দেন প্ৰেজেন্ট কন্টিনিউয়াস দেন প্ৰেজেন্ট পাৰফেক্ট দেন প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস শিকো কিন্তু আমাৰ খেলিমেলিবোৰ কিহত হয় সদায় প্ৰেজেন্টৰ ইনডেফিনিটৰ হৈতে পাষ্ট ইনডেফিনিটৰ হৈতে হে হিখন দুটাৰ মাজতে আমাৰ খেলিমেলিবোৰ হয় সেই কাৰণে আমি এই ধৰণৰ প্যাটাৰ্ণত আপোনালোকক শিকাই আছো গতিকে আপোনালোকে ক্ৰমান্বয়ে ভিডিওবোৰ চাব তেতিয়া আমাৰ সকলোবোৰ গ্ৰামাৰ লেসনস বুজি পাব দেন লগতে আপোনালোকে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ সলিউশনছবোৰ চাবলৈ নেপাহৰিব আজিলৈ স্মৃতিয়ে সামৰিছো ধন্যবাদ এইখিনিতে আপোনালোকক এটা ইনফৰমেশন জনাই থব বিচাৰিছো আমাৰ এপত
আসাম গভৰ্ণমেণ্টৰ বিভিন্ন কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেয়াৰ কৰাই থকা হৈছে আপোনালোকে যদি বিভিন্ন কোৰ্ছত এনৰোল্ড হ'ব বিচাৰে তেন্তে এডুষ্টেশ্যন এপটো ইনষ্টল কৰিব প্লে ষ্টৰত এডুষ্টেশ্যন বুলি চাৰ্চ কৰিব পাৰে নতুবা কমেণ্ট অৰ ডেছক্ৰিপশ্যন বক্সতো আমাৰ এপৰ লিংকটো বিচাৰি পাব ইনষ্টল কৰি ইউজ এনাদাৰ মেথডত ক্লিক কৰি ফোন নম্বৰটো দিলে এটা OTP আহিব লগ ইন কৰি ল'ব হোম ছেকশ্যনত কোৰ্ছসমূহ দেখিব বা ষ্ট'ৰ ছেকশ্যনত গ'লে গোটেই কোৰ্ছসমূহ ভালদৰে দেখিব অল কেটেগৰিজ চুজ কৰিব দেন ADRE অৰ টেটকম ৰিক্ৰুটমেণ্ট বা স্ক্ৰল কৰিলে অন্য কোৰ্ছসমূহ দেখা পাব আপোনালোকে ৰিকুৱাৰমেণ্ট অনুসৰি কোৰ্ছত ক্লিক কৰি কণ্টেণ্টত গৈ ডেমো ভিডিঅ'ছ মক টেষ্ট নোটছ ইবুক আদি চাব পাৰে কমপ্লিট কোৰ্ছটো আনলক কৰিব বিচাৰিলে আপোনালোকে এনৰোল কৰিব লাগিব আপোনালোকে এপতে পে'মেণ্ট কৰিব পাৰে অথবা অন্য সুবিধাৰ বাবেও স্ক্ৰীনত থকা নম্বৰত